গুৱাহাটীত ঘৰ থাকিও বিধায়কে লয় ভাড়া ঘৰৰ নামত টকা। 45 গৰাকী বিধায়কে পায় 60,000 কৈ ঘৰ ভাড়াৰ টকা। নিউজ 18 এক্সক্লুসিভ। এজন দুজন নহয় 45 গৰাকীকৈ বৰ্তমানৰ বিধায়কে পোৱা নাই বিধায়কৰ চৰকাৰী আৱাস। পুৰণি চৰকাৰী আৱাসবোৰ ভাঙি নতুনকৈ নিৰ্মাণ হৈ থকা নতুন অট্টালিকাসমূহত কিছু সংখ্যক বিধায়কক থকাৰ সুবিধা কৰি দিয়াৰ বিপৰীতে 45 গৰাকী বিধায়কে এতিয়াও পোৱা নাই চৰকাৰী আৱাস, যাৰ বাবে ভাড়া ঘৰ ল'বলগীয়া হৈছে বিধায়কে। ইয়াৰে একাংশ বিধায়কৰ গুৱাহাটীৰ মাজমজিয়াতে ঘৰ আছে যদিও ঘৰ ভাড়াৰ নামত 60,000 টকা প্ৰতি মাহে লাভ কৰি আহিছে। ইয়াৰ ভিতৰত আছে দিছপুৰৰ বিধায়ক অতুল বৰা, শিৱসাগৰৰ বিধায়ক অখিল গগৈ, হাজোৰ বিধায়ক সুমন হৰিপ্ৰিয়া, নাওবৈচাৰ বিধায়ক ভৰত চন্দ্ৰ নৰক, বৰক্ষেত্ৰীৰ বিধায়ক দিগন্ত বৰ্মন, ভৱানীপুৰৰ বিধায়ক ফণীধৰ তালুকদাৰ, মাজুলীৰ বিধায়ক ভুৱন গাম, ছয়গাঁৱৰ বিধায়ক ৰেকিবুদ্দিন আহমেদসহ আন 37 গৰাকী বিধায়ক। এই তালিকাখনত থকা যোগাযোগৰ ঠিকনাবোৰলৈ মন কৰক। অতুল বৰাই হাতীগড় চাৰিআলি কাৰ্বি পথৰ ঘৰটোৰ বাবে, অখিল গগৈয়ে নিজৰাপাৰৰ ঘৰটোৰ বাবদ, ৰেকিবুদ্দিন আহমেদে সিজুবাৰীৰ ঘৰটোৰ বাবদ ভাড়া থকা বুলি প্ৰতিমাহে লাভ কৰে 60,000 টকা। এইসকল বিধায়কক শীঘ্ৰেই লাগে এতিয়া চৰকাৰী আৱাস। কিন্তু কথা হ'ল, নিৰ্মাণৰত অৱস্থাত থকা এই আৱাসত থাকিব পাৰিব মাত্ৰ 10 বিধায়কে। ভাড়াঘৰত আছে অসম বিধানসভাৰ প্ৰায় 45 বিধায়ক, আৰু এই 45 বিধায়কে আশা পালি ৰৈ আছে এই অট্টালিকাটো হোৱালৈ। কিন্তু এই অট্টালিকাটোত থাকিব পাৰিব মাত্ৰ 10 বিধায়কহে। জানিব পৰা মতে এই নিৰ্মাণৰত অৱস্থাত থকা এইটো ভৱনত থকাৰ সুযোগ হয়তো পাব জাকিৰ হুছেইন সিকদাৰ, ভৰত চন্দ্ৰ নৰহ, ভৱেন ভৰালী, মনোৰঞ্জন তালুকদাৰ আদিয়ে। জ্যেষ্ঠতাৰ ভিত্তিতহে এইবাৰ আৱাস আবণ্টন কৰাৰ সম্ভাৱনা বিধায়কক। এই নতুন ভৱনত 10 বিধায়কক থকাৰ সুবিধা কৰি দিয়াৰ পিছতো 35 বিধায়কে অপেক্ষা কৰিব লাগিব পৰৱৰ্তী সময়লৈ। কমেও 5 লাগিব পৰৱৰ্তী বিধায়ক আৱাস সাজু হওঁতে। তেনেস্থলত হয়তো বহু বিধায়কে চৰকাৰী আৱাস নোপোৱাকৈ এৰিব লাগিব দিছপুৰ। কাৰণ 2026 নিৰ্বাচনত কোনে টিকট পাব, কোন জয়ী হ'ব, কোন পৰাজিত হ'ব, তাৰ নাই কোনো নিশ্চয়তা। কেমেৰাত সঞ্জয় বৰাৰ সহযোগত ৰাজু বৰুৱা, নিউজ 18 অসম নৰ্থ ইষ্ট।